ওলালো এটিএমলে বুলি আৰু বজাৰ চজাৰো কৰিবলগীয়া আছে বজাৰ চজাৰ কৰি মেলি আপোনালোকক দেখাম মানে ইয়াৰ বজাৰ কেনেকুৱা আৰু চেণ্টাৰৰ বজাৰ তো ইউটিউব চেনেল আজি সাপ্তাহিক বজাৰ কৰিব যাম তো হাফলঙৰ সাপ্তাহিক বজাৰ দেখাম তো আপোনালোকে ভিডিঅ'টো বনি থাকক লাষ্টলৈকে তো বলক গৈছিল মানে পয়সা নাই মানে এতিয়া আকৌ আসাম ৰাইফলৰ কেম্পত মানে এ টি এম এটা আছে এই এ টি এমৰ পৰা পইচা উলিয়াম মানে বেলেগ এ টি এম চব মানে এতিয়া বন্ধ হৈ আছে মানে পইচা নাই চাগে সেইকাৰণে বন্ধ কৰি দিয়া হৈছে এতিয়া মানে যাম মানে আসাম ৰাইফলৰ কেম্পত মানে তাত এ টি এম এটা আছে তাৰ পৰাই পইচাটো উলিয়াম তো বলক ভিডিঅ'টো আসাম ৰাইফলৰ কেম্প আৰু এইটো এ টি এমটো দেখিয়ে পাইছে চাগে আৰু এয়া আসাম ৰাইফলৰ ভিতৰত সোমাব নিদিয়ে কিন্তু বাহিৰতে ফটো এটা মাৰিম আৰু এয়া হাফলঙৰ আসাম ৰাইফল কেম্প এ টি এমৰ পৰা পইচাটো উলিয়ালোঁ একদম খুচুৰাই খুচুৰা খুচুৰাই খুচুৰা মানে 200 টকীয়া ওলাই ইয়াত ওলাই মানে তাত আকৌ 500 টকীয়াই ওলাই ইয়াত 200 টকীয়া চব ওলালো যিমান খুচুৰাটো ঘূৰা আছিলে এতিয়া বজাৰ কৰিম গাহৰি মাংস কিনিম আজি চেণ্টাৰৰ মানে বজাৰ মানে সাপ্তাহিক বজাৰ তাতে গাহৰি মাংস কিনিম তাৰমানে আপোনালোকে ভিডিঅ'টো বনাই থাকক ষ্টেট বেংকৰ এ টি এম আছিলে বন্ধ বন্ধ হোৱাৰ কাৰণে আসাম ৰাইফলৰ পৰা ওলালোঁ আৰু লগতে লাগি আছে ইয়াৰ বজাৰটো চৰকাৰী বাগান বুলি কোৱা হয় লৱাৰ হাফলঙৰ এয়া আমি এতিয়া গাহৰি মাংস ল'ম তাৰপৰা চব্জি বজাৰ কৰিম কিবাকিবি এসপ্তাহৰ কাৰণে কৰিম আৰু বজাৰ মুঠতে এনেকৈ মাংস গাহৰি মাংস হয় এইটো এয়া বেপাৰী লোৱা হ'ল আমাৰ চুতীয়াই ধৰি আছে ইফালে বজাৰটো হয় আলু চালু এভ্ৰিথিং ইয়াতে পোৱা যায় এতিয়া বজাৰ কৰিম চাগে আলু ল'ম কি কি লাগে ল'ম আৰু মুঠতে তো নমস্কাৰ ৱেলকাম টু মাই ইউটিউব চেনেল আজি মানে এ টি এম যোৱাৰ 5 দিন পাছত তো মই ওলালৈকে ঘৰলৈ যাম বুলি এতিয়া বস্তু চস্তু চব পেকিং কৰা হ'ল এয়া এইটোও যাব দুটা আমি যামগৈ মানে এতিয়া নিউ হাফলং ৰেলৱে ষ্টেচনলৈ যাম আমাৰ ট্ৰেইন আছে ৰাতি 11টামান বজাত তো ইয়াৰ পৰা অ'টো চ'টো নাপায় সেইকাৰণে অ'টো নোপোৱাৰ কাৰণে মানে আমি লাহে লাহেকৈ ওলাই যাওঁ কাৰণ ইয়াত বহুত প্ৰব্লেম গাড়ীৰ কাৰণে ৰাতি গাড়ী নাযায় সেইকাৰণে বোলো আমি পেকিং চব ৰুমটো কৰা হ'ল তো এতিয়া আমি মানে ষ্টেচনলৈকে যাম তো বনি থাকিব আপোনালোকে ভিডিঅ'টো নিউ হাফলং ৰেলৱে ষ্টেচন ট্ৰেইন এটা আহি আছে পেচেঞ্জাৰ ট্ৰেইন আহি আছে আৰু হাফলং ৰেলৱে ষ্টেচনখন বহুত ডাঙৰ মানে পাহাৰীয়া জিলাৰ মানে আটাইতকৈ ডাঙৰ ষ্টেচনটো এইটোৱে হয় ডিমা হাছাও হাফলং নিউ হাফলং বুলি আছে সেই ৰেলৱে ষ্টেচনটো আৰু বহুত ডাঙৰ আপোনালোকক দেখাই দিছোঁ এয়া অভাৰব্ৰিজটো ইফালে ইফালে শিলচৰ শিলচৰ যোৱা হয় এয়াই নিউ হাফলং ৰেলৱে ষ্টেচন বহুত ভাল লাগে এয়া শিলচৰ ফালে গৈ আছে ট্ৰেইন বহুত দীঘল ট্ৰেইনটো একদম নিজান মানে মানুহ খালি ট্ৰেইনটো অহা নাই ট্ৰেইনটো আহিলে মানুহ আহিব ট্ৰেইনো আহিব লগতে প্লেটফৰ্মত মানুহ আহিব মানে এতিয়া মানুহ পূৰা কম হৈ আছে একদম মানুহে নাই বুলি ক'ব পাৰি ইফালে ৱেইটিং ৰুমটো ইফালে আছে মানুহ কম পূৰা চাৰি ৰাখলত দেখিব পাৰিছে মানুহে একদম নাই বুলি ক'ব পাৰি ৰেলৱেৰ কৰ্মচাৰীবিলাকে আছে মানে
গম পাওঁ।